এখন বিজনেস চলাব নোৱাৰা দেই একদম তাই বুদ্ধিমাত ঘোঁৰা গোটেই গাঁওখন তিলো তিলোকে আকৌ হাতী গাত আহি পেলাই বস্তু খান্দি উলিয়াই নিয়া এটাক থৈছিলোঁ বোলো লগতে দুইটাই মিলি বিজনেছ কৰিম হে বৰজনী নিয়াতে বিয়া পাতি সংসাৰ পাতি লাগে অকলে অকলে এতিয়া এখন কৰিব লগা হৈছে আৰু দুঘৰ মানুহ আছে লৰালৰিকা সেই দুঘৰ মানুহৰ বস্তা দুটা উলিয়াই তাহামা চিধা ঘৰলৈ যাওঁ দেই দুদিন থাকিয়ে গুচি গল গিয়া বোলে ইমান বোলে ঘূৰি ফুৰিব নোৱাৰ বোলে কোম্পান হান বোলে পিটন পৰিব আৰু এনেকে গুচি গল কে সেইজনী এৰি থৈ আমি এনেকে আৰু পাপা মা আজি এতিয়া বস্তুখিনি চাব লাগিব বস্তাবোৰ আকৌ ইফাল ইফাল হ'লে দিগদাৰ আছে এখন গাঁৱতে লোৱা বস্তু আকৌ এখন গাঁৱত পিন্ধিব নোৱাৰা নহয় আকৌ বেলেগখন গাঁৱত পিন্ধিব লাগিব ধাৰ পাবলৈ ডাঙৰ কথা হ'ব আকৌ দেখি পেলাই হেৰি হ'লে ভাতকেইটা খাই ওলাই যাওঁ পাই কি বুলি কয় কাপোৰযোৰ শুকালে হপায় নুশুকালেও নাই একেবাৰে পিন্ধি দিম হেৰে দে কি বুলি কয় ৰ'দত শুকাই যাব আৰু এতিয়া ওলাওঁ খাওঁ দিনটো কাৰণে একদম লাগিলে খাবগৈ আজি দুঘৰমান সেই চুকৰ দুঘৰমান চাই খাই আহিছোঁ পূৰা খাব লগালোৱে ঘৰ এতিয়া যাবহে লাগে আৰু আপুনিতো গম পাইছে আপোনাৰ দিব্য দৃষ্টিয়ে আৰু মোৰ সমস্যাটো সেই বুলিও আৰু কৈছো আপোনাক বাবাজি আপুনি মহান বাবাজি বহুত বছৰ বছৰ হ'ল আৰু এই ল'ৰা আহে আৰু তাৰ আকৌ গুচি যায় এই চাই মেলি চাহ তাহ খাই মেলি যায় তাৰপিছতে আকৌ পচন্দেই নকৰে দেখোন আগতে আছে আৰু মই দেখাই নাই একো কুকু বাবাজি এইখন গাঁৱে নে বেলেগ বাৰু বাবা চকু আগতে বুলি ক'লে নহয় আকৌ আপুনি দক্ষিণাটো মই গম পাইছো কিবা চন্দুকত থব লাগে আপুনি কি কৰিব লাগে মোক কওক মই চব মানে কৰিবলৈ অহা যোগ আছে আৰু ঘৰত আৰু নোৱাৰো আৰু থাকিবলৈ আৰু নবৌ আৰু দাদাইদেউ আৰু গালি কেট কেটনি শুনি শুনি থাকিব নোৱাৰিছো আৰু বুজি নাপালো মানে বাবাজি ঘৰৰ বস্তু ঘৰলৈকে মানে তেনেহলে মই গৈ থাকো নেকি মই গৈ থাকো তেতিয়াহলে মই যোৱা তুমি অতি সোনকালে ঘৰলৈ যোৱা তোমাৰ বিয়া অতি সোনকালে হ'ব বিয়াখন হ'বগে যেন পাইছো অকণমান কিবা এটা কৰিব লাগিব আৰু কিমাননো আৰু এখন ভাত বনাই বনাই খাম আমনি লাগিছে দেই
ฮะว่าเจ้าจูดหอยเรือใช่ไหมขนาดหัวมาเสียแล้วปลับตาตานี่ขนาดไหนนะฮะเจ้าบัวใบขนาดกุฏิกาบีขอสดีขนาดหัวมาเสียกุฏิหัดเบื่อกุฏกุฏาบดหอยเสียอักมันให้กินเลยพันละยากเฮ้ยสลดแต่มันนี่เลยเด้อบัวหอยเสียบุรีน้องเลี้ยก็ยืนทุนเป็ดน่ารักดีบุรีบุรีหอยเสียบุรีพี่ก็ลาบัวที่บ้านกูสั่งไหนไหนกินนุ่มก้อนแต่กูกลัวนะแต่ที่เล็กที่บ้านเนี่ยบ่น้ำนู่นตะเกียงสินตากริสุเฮ้ยนะเฮ้ยที่บุรีเฮ้ยดาบุรีบ่บุรีจูนี่จานี่เฮ้ยยังจะไหนสิบุรีบ้าบ้าจะไหนสิบุรีคุณนี่สุดเด็กคนเฮ้ยหัดกูสิลาบุรีมารามีหัดตักอารูเฮ้ยหัดตักบุรีบ่กี่บาทกี่บิ๊กคันบุรีนิยมสมันที่เลบุรีคุยบุรีคุยเสียหนอบุรีบ้าลพลีพัสบุรีคุณนี่สุতাকে মইও ভাবি আছো হেই কম্বল তো হেই সুলিকি ডালো সমস্যাটো লৈ পেলাই যাওঁ কিবা কি জানিবা গজে বা এই হেয়া ফুফুৰি আহিছিলে আজি তাক বোলে সেই দাঁত গীতা বোলে নগজা লৈ পেলাই বোলে গৈছিলে বোলে সেই তিনিওটাকে আধাৰ গোটেই ঘৰখনৰ নাই নহয় দাঁত তিনিওটাকে আহ কিবা বোলে দৰৱ দিছে বোলে এমা কি কথাবোৰ কয় চুলিকি ডাল নগজিলে আকৌ আকৌ কি ডাল কৰি দিবা আকৌ এই নহয় ফল দিছে নহয় তো গৈ পেলাই কিবা এটা তন্ত্ৰ মন্ত্ৰ মাতি গজিলেনো কি বেয়াটো হ'ব বল কাইলৈ ওলা হে এক গজিব নি বাৰু এই গৈ আহোঁ দিয়ক তেতিয়াহ'লে এই কালি ৰাতিপুৱাতে গুচি যাম এই আমাৰ বাবাজী এজন আহিছিল হা বৰ গুণী জ্ঞানী আৰু সেই কি কওঁ মইও কাইলৈ গৈ আহোঁ বুলি ভাবিছো চুলিকেইডাল গজিবা আমাৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে কমেণ্ট কৰিব আকৌ দেই আৰু নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিব